हेलो फ्रेंड्स, ভাল নে আপোনালোকৰ? আজি আমি হেডফোনৰ আনবক্সিং কৰিম। এডাল নহয় দুডাল দুডাল হেডফোন, বল্টৰ হেডফোন দুডাল মই পাৰ্চেছ কৰিছোঁ ইয়াত ফ্লিপকাৰ্টৰ পৰা। যদি আপোনালোকেও 350 নহ'লেবা 400 টকাৰ ভিতৰত হেডফোন ল'ম বুলি ভাবি আছে, তেনেহ'লে এই দুডাল আপোনালোকৰ কাৰণে খুব ভাল চইচ হ'ব। খুব ধুনীয়া কোৱালিটি হয়, মই আপোনালোকক ইয়াতে আনবক্সিং কৰি দেখুৱাম। তো ভিডিঅ'টো শেষলৈকে চাব। তো বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এতিয়া আমি এইটো পেকিংটো খোলোঁ আৰু ভিতৰ হেডফোনকেইডাল চাওঁ। আমি প্ৰথমতে আছে এইখন ফ্লিপকাৰ্টৰ বিল, তাৰপিছত এয়া হ'ল আমাৰ হেডফোন। দুডাল অৰ্ডাৰ কৰিছিলোঁ। এইডালৰ আপোনাৰ নাম হ'ল, এইটো নাম হ'ল বোল্ট ষ্ট্ৰম। এইটো অকণমান দাম বেছি হয় এইডালতকৈ। এইটোৰ দাম এনে নৰ্মেলিতে বহুত বেছি লিখা আছে, 999 টকা লিখা আছে, বাট মই অনলাইন পাৰ্চেছ কৰিছোঁ এইটো 349ত। এইটো হ'ল 349, আৰু এইডালতো আছে আপোনাৰ প্ৰাইচটো একেই লিখা আছে 999 টকা, বাট এইডালো মই অৰ্ডাৰ কৰিছোঁ 299ত। তো দুডালৰে অকণমান বেলেগ বেলেগ ডিজাইন হয়। তো মই এটা এটা খুলি দেখুৱাই আছোঁ আপোনালোকক। তো ইয়াতে কিবা ফিচাৰ্ছ অকণমান লিখা আছে বাহিৰত, আমি এইটো চাওঁ কি লিখা আছে। ইয়াতে লিখা আছে জিংক ড্ৰাইভ কেছ, 1 ইয়াৰ ৱাৰেণ্টি, এক্সট্ৰা বেছ, ডিপ বেছ এণ্ড 3D আকৌ ষ্টিক, আৰু তাৰপিছত লিখা আছে বল্টেন মাইক আৰু বল্টেন মাইক্ৰ' চাব ওপৰত। তো চাগে এইডাল বেছ খুব ভালেই হ'ব। তো এক্সট্ৰা এয়াৰ টিপ দিছে ইয়াতে 2 পেডছ, এনেকৈ ডাঙৰ সৰু লাগিলে চেঞ্জ কৰি ল'ব পাৰে। তাৰপিছত এইডালে হ'ল আমাৰ হেডফোন। এইকেইটা আপোনাৰ মানে দেখাত অকণমান ডাঙৰ যেন লাগে, বাট একদম লাইট ৱেইট হয়। আপোনালোকে বেছি টাইম ইউজ কৰিলেও কাণত তেনেকুৱা বিষ নহয় বা একো নহয়। আৰু দেখাত লুকছটো চাওক, ইমান ধুনীয়া এটা লুকছ দিছে, ভাল লাগিব আৰু ইউজ কৰি কিনে। তো আৰু ইয়াৰে বিল্ড কোৱালিটিটো খুব ভাল হয়, দেখিছেনে? মানে খুব মজবুত দিছে আৰু ইমান ঢিলা ঢালা তেনেকুৱা টাইপ নহয়। তাৰপিছত এইডালো এনেকুৱা গোল টাইপ হয়, ৰাউণ্ড টাইপ, আৰু আপোনাৰ এইটো ইয়াতে লগ দিয়া আছে বল্টৰ। আৰু ইয়াতে চুইচ এটাই আছে, বাট ইয়াৰ পৰা আপুনি 2-3টা কাম কৰিব পাৰে। ফোন ৰিচিভ কৰা, তাৰপিছত আপোনাৰ ফোন ৰিচিভ কৰা, প্লাছ আপোনাৰ যদি কিবা গান শুনি আছে তেনেহ'লে পজ কৰা, আৰু প্লাছ আপুনি গানটো নেক্সট কৰিব পাৰে, প্ৰিভিউজ কৰিব পাৰে। এবাৰ দুবাৰ টিপিলে গানটো নেক্সট হ'ব, 3বাৰ টিপিলে আকৌ প্ৰিভিউজ হৈ যাব। তো এইটো এটা চুইচতে মাল্টি ফাংচন দি দিছে আপোনাৰ। তো এইখিনি আছিলে এইডালৰ, আৰু বাকী মই চাউণ্ড ইয়াৰে কোৱালিটিটো কেনেকুৱা হয় মই অলপ পিছত চেক কৰি আপোনালোকক জনাই আছোঁ। তো এডাল হেডফোন মই চেক কৰিম। এইবাৰ এইডাল চাওঁ আমি। এইডালৰ মডেল নম্বৰ হ'ল X1 বোল্ট অডিঅ'। এইডালৰো পিছফালে এনে কিছুমান কেইটামান ফিচাৰ্ছ লিখি থোৱা আছে, 1 ইয়াৰ ৱাৰেণ্টি, এক্সট্ৰা বেছ। এইডালৰ বেছটো কিন্তু সেইডালতকৈ বেছি ভাল হ'ব আৰু, ডিপ বেছ এণ্ড 3D, তাৰপিছত বোল্ট ইন মাইক, এইডালটো সেইখিনিয়ে লিখা আছে প্ৰায়। তো এতিয়া এইডাল খুলি চাওঁ এবাৰ। দেখিছেনে এইটো এইটো আকৌ ষ্টাইলটো বেলেগ, ইয়াৰে ডিজাইন কমপ্লিট বেলেগ আছে। অলপ বেলেগ চিষ্টেমত তেনেকৈ পেকিংটো কৰিছে, অলপমান দিগদাৰ হ'ব। তো ফাইনেল এইটো ওলাই গ'ল ইয়াৰ পৰা। ইয়াতে চাওক, ইয়াতে আকৌ এটা ডিজাইনো বেলেগ আৰু ইয়াৰে মেটেৰিয়েলটো অকণমান বেলেগ। ইয়াতে দেখিছেনে, ইয়াতে এটা কাণত যাতে হেডফোনডাল আপুনি দৌৰিলে বা জিম কৰোঁতে ইউজ কৰিব পাৰিব, কাণৰ পৰা ওলাই নাযায়, তাৰ কাৰণে এটা এনেকুৱা গ্ৰিপ এটা দিছে ধুনীয়াকৈ। তাৰপিছত দুডাল তেনেকুৱা আছে, লেফ্ট ৰাইট দুটা চাইড এটা। তাৰপিছত চেম কোৱালিটি ইয়াতো দিছে, ইয়াৰ ৱাৰকেইডালৰ চেম কোৱালিটি এনেকৈ দিছে, খুব ধুনীয়া কোৱালিটি হয়। প্লাছ এইটো একে হয় আগৰ সেইডাল হেডফোনডালো একে হয়, চেম বল্ট তেনেকৈ লিখা আছে, আৰু চুইচটো চেম তেনেকৈ কাম কৰিব। প্ৰাইচটো অকণমান ডিফাৰেঞ্চ আছে সেইটোতকৈ, বাট প্ৰায় একে বুলি ক'ব পাৰি দুডাল হেডফোন। কেৱল লুকছটো ডিজাইন লুকছটো অকণমান বেলেগ, ইয়াৰ ডিজাইনটো অকণমান বেলেগ, বাকী এইবিলাক দেখিছেনে একেবাৰে চেম আৰু। আৰু দীঘলটো চেম হ'ব দুডালৰে। আৰু এইডাল হেডফোন
এখন মই এবার কিটারে জোখি চালো এইডাল আর আগরডাল একে সমান হয় দীঘলটো 39 ইঞ্চিস আছে দুটো হেডফোন দুটাল তো ধুনিয়া দীঘলটোর ফলের পর আপনার প্রবলেম নাই আপনি ইউজ করতে সহজ হব তো আমার এটো আনবক্সিং হয়ে গেল এতিয়া আমি টেস্ট করছাম এইডালও এবার টেস্ট করিম আর এইডালও কিছু সময় দুটাল কিছু সময় গান বা তেনেকা ইউজ করি কেনে চাও আর ইয়ার সাউন্ড কোয়ালিটি কেনেকুয়া বেস কেনেকুয়া মই চাই কিনে আপনার জনাই আছো তো ফ্রেন্ডস মানে দুডাল হেডফোন ভালেখানি টাইম ইউজ করল দুডাল সাউন্ডটো অকমান ডিফারেন্স আছে যে এইডালের আপনার বেসটো বেশি পাব বাট এইডাল আপনি বেশি টাইম কানত ইউজ করে থাকলে অকমান কানখন বিষয়া যেন লাগে প্রায় 2 ঘন্টা 3 ঘন্টার পিছনে অকন বিষয়া যেন লাগে বাকি সাউন্ডের ফলের কোয়ালিটি ফলে ধুনিয়া পাব কোনো প্রবলেম নাই আর নেক্সট আপনার এইডাল আছে এইডাল আপনি বেশি টাইম ইউজ করার পরে 3-4 ঘন্টা মানে কন্টিনিউ ইউজ করে চাইছো সাউন্ড কোয়ালিটি ধুনিয়া হয় আর আপনার একটু লাইট ওয়েট কারণে আপনি কানত লো থাকলে তো বেশি প্রবলেম না পায় তো এইখানে আসলে দুটো হেডফোনের বিষয়ে বাকি আপনার চাক যদি আপনার এনেকা পছন্দ হয় বা লব ইচ্ছা করে লব পড়ে।